জয় জয় শ্রী রাম। ভারত মাতা কে সকলে থিয় হওয়ার জন্য আদরণ জানাব। গুৱাহাটীত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা মঙলবাৰে নিশা ন বজাত তেওঁ উপস্থিত হৈছেহি গুৱাহাটী মহানগৰীত আৰু নিশাটো কইনাধুৱাতে কটাই তেওঁ আজি পুৱা ন বজাত কামাখ্যা মন্দিৰ দৰ্শন কৰে। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ এই অসম ভ্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে। পুৱাই শক্তিপীঠ কামাখ্যা ধাম দৰ্শন কৰাৰ পিছতেই ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। বৰ্ধিত কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰাৰ পিছতেই বাজপেয়ী ভৱনত হ'বলগীয়া কৰ কমিটিৰ বৈঠকতো অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। আনহাতে 11 জানুৱাৰীত আমিনগাঁৱত অনুষ্ঠিত হ'ব নিৰ্বাচনী কমিটিৰ বৈঠক আৰু এই বৈঠকত অংশগ্ৰহণ কৰি অৰুণাচললৈ ৰাওনা হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকী। আৰু ইতিমধ্যে বৰ্ধিত ৰাজ্যিক কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰাৰ পিছতেই বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। मैनिफेस्टो छापो, वायदे करो, सरकार में आओ, 5 साल मौज करो, फिर सरकार के लिए नए वायदे करो, नए सपने दिखाओ और लोगों को लुभाओ और फिर से सरकार में आओ, यही कल्चर था। आज मोदी जी ने हम लोगों को सिखाया है रिपोर्ट कार्ड पॉलिटिक्स। जो कहा था वो किया है, जो नहीं कहा था वो भी करके दे रहे हैं, ये बात हम लोगों ने। अभी हेमंत विश्व शर्मा जी कह रहे थे कि हमने 90,000 लोगों को नौकरी दे दी सरकार। अभी वो कह रहे थे कि वसुंधरा योजना के तहत हम लोगों ने जमीन देने का काम किया है और अधिकांश लोगों को हमने जमीन दे दी है। अभी वो बता रहे थे कि हमने फॉरेस्ट के इतने कवर को जो इलीगली इनहेबिटेंट थे उनको हटा दिया है। यानी जो हमने विजन डॉक्यूमेंट में कहा वो करके दिया। আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীক আদৰিবলৈ আজি এক বিশেষ বাইক ৰেলীৰো আয়োজন কৰিছে বিজেপিৰ কৰ্মকৰ্তাসকলে। এই বাইক ৰেলীত অংশগ্ৰহণ কৰে বা নেতৃত্ব গ্ৰহণ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই আৰু জয়ন্ত মল্লবৰুৱাই। কইনাধুৱাৰ পৰা আৰম্ভ কৰা হ'ল এই বিশেষ বাইক ৰেলী আৰু খানাপাৰা হৈ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীক আদৰণি জনোৱা হয়। এই কাৰ্যনিৰ্বাহক কিমান গুৰুত্বপূৰ্ণ ৰাজ্যিক বিজেপিৰ বাবে সেই সন্দৰ্ভত কি কয় ৰাজ্যিক বিজেপিৰ নেতৃত্বত শুনো আহক। আজি আমাৰ পূৰ্ণাংগ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা। এই পূৰ্ণাংগ কাৰ্যনিৰ্বাহক সভাত আমি কেইবাটাও স্থান বা কেইবাটাও বিন্দু বিতংভাৱে চৰ্চা কৰিছোঁ। কিদৰে আমি 10% ভোট আগতকৈ বৃদ্ধি কৰিব পাৰোঁ, কিদৰে সৰহ সংখ্যক আসন জিতাব পাৰোঁ, কিদৰে বৃহৎ ব্যৱধান আমাৰ সাংসদসকল জিতিব পাৰে। আপ কিবাৰ মোদী চৰকাৰ, ফিৰ একবাৰ ভাজপা চৰকাৰ, আপ কিবাৰ 400 পাৰ, এই নাৰালৈকে আমাৰ আগামী দিনে চলনা পৰেগা। আগন্তুক দিনৰ কাৰণে আমি এই ৰণকৌশল তৈয়াৰ কৰিম।